লৰাটো চাকৰিটোৱে মনটো বৰ আনন্দ দিছে। সি চাকৰিটো গাঁৱত পোৱা হলে আৰু ভাল আছিল, চহৰতহে পালে। হ'ব দিয়ক, গাঁও চহৰনো কি আছে, আমি কষ্ট কৰি তাক পঢ়ুৱালো, এতিয়া সি সফল হ'ল, ডাঙৰ মানুহ হ'লো সি। ঐ, সি যে চহৰীয়া ছোৱালী এজনীৰ লগত কথা পাতি থাকে, এতিয়া বাৰু তাইকে বিয়া পাতিব নেকি? অঁ তোন, যিজনী ছোৱালীৰ লগত কথা পাতি থাকে সেই ছোৱালীজনীক চাকৰি পালে এৰি দিলে ভাল হ'ব জানো, সেইজনীকে বিয়া পাতিব আৰু। তেতিয়াহ'লে পু বোৱাৰী হালে চহৰত থাকিব, আমাৰনো শান্তি সুখ হ'ব ক'ৰ পৰা। কি কথাবোৰ কৈছেনো অ, ল'ৰাটোৱে চহৰীয়া ছোৱালী বিয়া পাতিলে চহৰত থাকিব বুলি আমাক পাহৰি যাব নি? সিটো সপ্তাহে সপ্তাহে ঘৰলৈ আহি থাকিম বুলি কৈছে নহয়, এতিয়াৰ দৰে বিয়াৰ পিছতো আহি থাকিব। ঘৈণীয়েকে তাৰ মন সলাই নেপেলালেই হ'ল। আপুনি এনেই অদকাৰী কথাবোৰ চিন্তা কৰি থাকে অ এবুঢ়া বয়সতো। যাওক বিচনাত উঠকগৈ, মোৰ আকৌ কাম কেইটামান আছে, সেইকেইটা পাকঘৰত কৰি আহিহে শুবহি পাৰিম। হ'ব দে। এই মানুহজন যে আৰু দেই অদৰকাৰীকে চিন্তাবোৰ কৰি হুমুনিয়া কাঢ়ি থাকিব। অ' বাবা, দেউতাই আশা কৰিছে বিয়াখন গাঁৱৰ মানুহৰ লগতে ধুমধামেৰে পতাটো, তাই চহৰীয়া ছোৱালী হ'লেও আহিব আৰু গাঁৱতে বিয়াখন পাতি আকৌ তোৰ লগত থাকিবলৈ চহৰলৈ গুচি যাব। এ নাই মা, দেউতাই আশা কৰিলে নহয় নহয়, ইমানবোৰ টকা খৰচ কৰিবলৈ নাই। কিয়, গাঁৱত বিয়াখন পাতিলে ইমানো টকা খৰচ নহয়, চহৰতহে বেছি টকা খৰচ হ'ব, জাক জমকতাৰে বহুত খৰচ কৰে। দেউতা তই নুবুজ নহয়, গাঁৱত বিয়া পাতি কি লাভ, গাঁৱৰ মানুহবোৰে পুৰা খাব আৰু চিঞৰি চিঞৰি বিয়ানামে সোপা গাব, কিনো সেইবোৰ ভাল নালাগে। তাত কিমানবোৰ মোৰ ফ্ৰেণ্ড আহিব আৰু তাইও ফ্ৰেণ্ড, আমি বিবাহ ভৱনত বিয়া পাতিম, কিমান ভাল লাগিব। এই গাঁৱৰ দুই এজন মানুহ মাতিবি হঁত আৰু তালৈ যাব, আকৌ নোৱাৰিব নি চহৰলৈ যাব। কিন্তু বাবা ভাল নহ'ব কথাটো। এ ভাল বেয়া আৰু কিমান তহঁতে চিন্তা কৰি থাকিবি, মোৰ জীৱনৰ ভাল বেয়া সৰুৰ পৰা তহঁতে চিন্তা কৰিছ কৰিছ কৰিছই আৰু, সেতিয়া মোৰ মতেও কিবা এটা কৰিবলৈ দে, মোৰোতো কিবা এটা সপোন থাকে, নিজৰ বিয়াখন কেনেকৈ পাতো, ক'ত পাতো, কি এইবোৰক লৈ মোৰ সপোন নাই নেকি, আৰু মোৰ সপোনবোৰ পূৰ হোৱাত তহঁতে কিয় বাধা দিছ? নাই দিয়া অ' বাবা, তোৰ সপোন পূৰ কৰাত আমি আগতেও বাধা দিয়া নাই, এতিয়াও দিয়া নাই আৰু কেতিয়াও নিদিওঁ, তই যি ইচ্ছা কৰিছ সেয়াই হওক দে। মোক এইবোৰ গাঁৱৰ মানুহৰ প্ৰয়োজন নাই, মাথো তহঁত দুটা বিয়ালৈ ওলাবি, নহ'লে মানুহে ক'ব নহয় চহৰত মাক বাপেকহাল বিয়ালৈ কিয় অহা নাই বুলি, আৰু মই যেনেকুৱা কাপোৰ আনি দিওঁ, যিদৰে পিন্ধিবলৈ দিওঁ সেইদৰে পিন্ধিবি, সেইদৰে ওলাবি, বুজিছই নহয়। হ'ব দে হ'ব, মই বজাৰত যাওঁ, তই কিন্তু বিয়ালৈ গ'লে যাবি, মই নাযাওঁ। কি এইবোৰ আপুনি কি কৈছে, নিজৰ ল'ৰাটোৰ বিয়ালৈ মাক বাপেকহাল নগ'লে ভাল হ'ব জানো, আপোনাৰ যদি এনেকুৱা আপত্তি আছিল তাৰ সন্মুখতে নগ'লে কিয়, সি যোৱাৰ পিছত মোক এনেকৈ কৈছে যে। নহয় অ লিলি, গাঁওখনৰ মানুহবোৰ আমাৰ লগতে আছে, সেই মানুহবোৰক বিয়ালৈ নিমন্ত্ৰণ নজনাই তই মই বিয়ালৈ গৈ ভাল নালাগিব, আৰু মোৰ তাৰ বিয়াখন গাঁৱতহে পাতিবৰ ইচ্ছা আছিল, সি টকা চুবলৈ পালে আছে, এতিয়া মাক দেউতাকক কথা শুনাব পৰা হৈ গ'ল, মই নাযাওঁ। আপুনিও যে আৰু পায় কেনেকুৱা কথাবোৰ কয় নহয়, নিজৰ ল'ৰাটোকে যদি এনেকৈ ভাবে কেনেকৈ হ'ব বাৰু, আপোনাৰ নিজৰ ল'ৰাটোৰ প্ৰতি মৰম ধৰা নাই নেকি বাৰু, লোকৰ কাৰোবাক কোৱাৰ দৰে কথাবোৰ কৈছ। তই মোৰ কথাবোৰ বুজ, তোৰ ল'ৰা সেই আগৰ আমি পঢ়ুৱাই থকা ল'ৰাটো হৈ থকা নাই, আমাৰ বুকুৰ মাজত থকা ল'ৰাটো হৈ থকা নাই, চহৰলৈ যোৱাৰ পৰাই সি অলপ অলপ সলনি হৈছিল, মই ভাবিছিলো সেই ছোৱালীজনীৰ প্ৰভাৱ, কিন্তু এতিয়া চাকৰি পোৱাৰ পৰা সিচোন একেবাৰে সলনি হ'ল, তোৰ মোকচোন মানুহ বুলিয়েই নাভাবে, তোৰ মোৰ কথাচোন কথা বুলিয়েই নাভাবে। কি যে কয় নহয় আপুনি অ, মই সঁচা কৈছো আপোনাৰ পৰা উপায় নাই আৰু, আৰে আপুনি মই নহ'লে সি বিয়াখন পাতিব নোৱাৰে, আপোনাৰ মোক কোৱা নাই জানো, অইন যাওক নাযাওক আপুনি মই গ'লেই হ'ব। সি আমাক কিয় লগ ধৰিছে, সি আমাক বিয়ালৈ কিয় যাব কৈছে, তই বুজি নাপালি, কিন্তু মই বুজিলো, কিয় জাননে, কিয় চহৰত তাৰ শহুৱেকৰ ঘৰৰ পৰা আদি কৰি মা লগৰ সমনীয়া মানুহবোৰে সুধিব নহয় মা দেউতা ক'ত বুলি, তাৰ সন্মান বচাবৰ বাবেহে আমাক লগ ধৰিছে, তাকো তাৰ পচন্দত আমাক কাপোৰ পিন্ধাই নিব, চাকৰিটো পোৱাৰ পৰা বোলে মা তই এই ব্লাউজটো পিন্ধ, দেউতা তই এই গেঞ্জিটো পিন্ধ বুলি দুয়োটাকে এপদেপদ আনি দিলেনে, নাই নিদিলে, গাঁৱত ঘৰটো বনালেনে, নাই নবনালে, সি চহৰত মাটি কিনি ঘৰ সাজিছে আৰু বিয়া পাতিছে, আৰু বিয়াত তাৰ সন্মান ৰক্ষা কৰিবৰ বাবে এতিয়া সি আমাক ভাল কাপোৰ আনি দিয়ে, মই সেইবোৰ কাপোৰ পিন্ধিবলৈও নাই বিয়াটো যাবলৈ নাই, মোৰ এইটোৱে কথা।
হে ভগবান, এই মানুহজনৰ পৰা উপায় নাই আৰু। নিজৰ পুতেকৰ লগতে এনেকুৱা জেদ ধৰে অ। এইবোৰ গাঁৱৰ মানুহবোৰ কেনেকৈ মোক চাবৰ বাবে আহি আছে? সিয়াৰ যে মই আৰু থাকিব নোৱাৰো আৰু দেই, সিয়াৰ পৰা যামগৈহে। বোৱাৰী, পাকঘৰত সোমাই যাহি, কিবা ৰান্ধিবা? হা, মই একো ৰান্ধিব নাজানো দেই, মই একো ৰন্ধাত নাই। অ, ৰান্ধিব নাজানিলে কেনেকৈ হ'ব মাজনী? মই শিকাই দিম নহয় তোমাক। কিয়, আমাৰ বাবাৰ লগত তুমি ভাড়াঘৰত থাকিব লাগিব। আগতে সি নিজেই বনাই খায়, এতিয়া তুমি বনাই খুৱাই পঠিয়ালেহে সি অফিচলৈ যাবলৈ ভাল পাব। কি, আগতে সি বনাই খায়, এতিয়াও সি বনাই খাব? মই তালৈ বিয়া হ'লোঁ বুলি কি মই বনাই খুৱাম নেকি? সেয়া মাইকী মানুহৰ দায়িত্বয়ে। শুন, সেয়া হাউচৱাইফৰ দায়িত্ব। কিন্তু মই হাউচৱাইফ নহয়, মই জব কৰোঁ, জব প্ৰাইভেট কোম্পানীত জব কৰোঁ। গম পাওঁ তুমিও চাকৰি কৰা বুলি। গতিকে সেই শিক্ষা যে মোক দিছে যে মই ভাত বনাই খুৱাব লাগিব আপোনাৰ পুতেকক, পুতেকক নকয় কিয়, বোৱাৰীয়েকক ভাত বনাই খুৱাবলৈ, কি যে নহয়। আৰু এই গাঁৱৰ মানুহবোৰ ঘৰলৈ অহা বন্ধ কৰিবনে? মইতো কালিলৈয়ে যাম ইয়াৰ পৰা, আমনি পাইছোঁ, ইয়াত মোৰ বৰ লাগিছে। গাঁৱৰ মানুহে তোমাক চাবলৈ আহিছে অ' মাজনী। মানুহ দেখি পোৱা নাই নেকি গাঁৱৰ মানুহে মানুহ চাবলৈ আহিছে? এইবোৰ আহিলে আৰু মোক মাতি নাথাকিব, মই ৰুমৰ পৰা কেতিয়াও ওলাই নাহো। বোৱাৰীৰ খংটো অলপ বেছি, খং বেছি আৰু অহংকাৰো বেছি। আকৌ আহিলেনে আপুনি অন্য এটা কথা ক'বলৈ মোক? আইঅ, তোক মই কৈ আছো, তই সাৱধান হ, তই সাহস গোটেই জীৱনটো মোৰ লগত কটাবলৈ। পুত্ৰ বোৱাৰীয়ে তোক নোখোৱায়, পুত্ৰ বোৱাৰীৰ লগত তই গোটেই জীৱনটো কটাৰ আশা নকৰ। জীৱনৰ বাকী থকা দিনকেইটা তই আৰু মই একেলগেহে থাকিব লাগিব। ওৱাই, কি কৈছে এইবোৰ আপুনি? তই বৰকৈ জোৰ কৰাৰ বাবে মই বোপাৰ বিয়াখনলৈ গ'লো চহৰলৈ। চহৰত বিয়াত গৈ যি অপমান পালো, গাঁৱলীয়া দৰিদ্ৰ ঘৰৰ বুলি যি আমাক হাঁহিলে, ল'ৰাই আমাৰ ফালে কিবা মাত মাতিলেনে? নাই, নামাতিলে। সেইবোৰ দেখি শুনি মই বুজি উঠিছোঁ আৰু, মোৰ ল'ৰা আৰু বোৱাৰীয়ে মোক আৰু তোক নোখোৱায়। মই মৰিলে তোৰ কি হ'ব তাকেহে চিন্তা কৰোঁ মই। অদকাৰী কথাবোৰ চিন্তা কৰে, মই মোৰ সন্তানক বুজি পাওঁ, সি আমাৰ একমাত্ৰ সন্তান, সি আমাক নাচালে কোনে চাব? তাক আমি ইমান ধুনীয়া সংস্কাৰ দি ডাঙৰ কৰিছোঁ, তাৰ লগত আমি ইমান কষ্ট কৰিছোঁ, সি আমাক কেতিয়াও পাহৰি নাযায়। সে কামৰ বৰ প্ৰেছাৰ পৰে নহয়, সেইকাৰণে সি অকণমান খং কৰি থাকে ইটো সিটো কথাত। আৰু আমাৰ বোৱাৰী, বোৱাৰীৰ খংটোহে বেছি, এতিয়া অহংকাৰী নহয়, অহংকাৰী হ'লে হ'বলা গাঁৱলৈ আহিব তাই। তই তোৰ পুত্ৰ বোৱাৰী টোপ পৰিবলৈকে নিদিয়, পিছত মোক নকবি আপুনি শুদ্ধ আছিল মই ভুল বুলি। এই নকওঁ নকওঁ দিয়ক, সেই দিন কেতিয়াও নাহে, আপুনিহে মিছাতে বৰ অদকাৰী কথাত খুটখাট উলিয়াই ফুৰে। বাৰু, তুমি বাৰু টকাবোৰ ঘৰলৈ পঠাই আছা নেকি? নাই, ঘৰলৈ পইচা নপঠোৱা আজি ছমাহমানেই হ'ল, কিয়? নহয়, মই তোমাক কালি 50,000 টা বিচাৰিছিলোঁ, কিন্তু তুমি মোক 50,000 দিব নোৱাৰো বুলি কিয় ক'লা? তোমাৰতো এমাহৰ দৰমহা 1,00,000 হয়। মোৰ হাতত তেতিয়া নাছিল আকৌ পইচা, তুমিয়ে চোন সকলোবোৰ ৰাখিবলৈ কোৱা, মই সকলোবোৰ এল আই চি চেল আই চি থৈ দিওঁতে পইচাই নাই, মাথো 20,000 টা আছে। কি যে নহয় তুমি, শুনা, মই যদি কেতিয়াবা গম পাওঁ তুমি ঘৰলৈ পইচা পঠিয়াই পঠিয়াই আমি টানত চলিছোঁ বুলি, গম পাই যাবা কিন্তু। আৰে চুইটহাৰ্ট, মই ঘৰলৈ পইচা পঠিওৱাই নাই। যেতিয়াই তুমি প্ৰেগনেণ্ট বুলি মই খবৰ পালোঁ, তেতিয়াৰ পৰা মই ঘৰলৈ পইচাই পঠিওৱাই নাই। তোমাৰ যতন ল'বৰ বাবে, আমাৰ বেবীৰ বাবে পইচা ৰাখিবইতো লাগিব। গুড, এনেকুৱা চিন্তাবোৰ কৰিছা যে আকৌ? তুমি মোৰ লগত আছা, তুমিয়ে মোক এনেকুৱা চিন্তা কৰিবলৈচোন শিকাইছা। গাঁৱত সেই বুঢ়া বুঢ়ীৰ কোনো প্ৰয়োজন নাই টকাৰ, সিহঁত দুয়োটাই গাঁৱতে এইবোৰ পাচলি চাচলি বিচাৰিচোন খাই থাকে, চহৰীয়া এইবোৰ নাখায়েই, মাছ মাছ মাংসও কোনোবাই ধৰি মেলি দিয়ে নহয়, এইবোৰকে খাব, কিয়নো সিহঁতক পইচা লাগে? সিহঁতে গাঁৱৰ খেতি চেতি সেইবোৰ যিমানবোৰ টকা সেইবোৰচোন সিহঁতে ঘৰতে ৰাখে, আমাকতো নিদিয়ে ন? আগতেচোন খেতি কৰি হাজিৰা কৰা পইচাই মোক পঢ়ুৱাইছিল, এতিয়া সেয়া পইচা সিহঁত দুটা চলিলেই হ'ল। হ'ব দিয়া, সেইবোৰ বাদ দিয়া। অ', তোমাৰ আজি চেকআপ আছে নহয়? হয়, যাব লাগিব। ব'লা ব'লা। মা দেউতা তহঁত ইয়ালৈ কিয় আহিছ? আরে বাবা, তই আমার নাতির খবর দিলি আমি নহাকৈ থাকিব পাৰোনে? তই আমালৈ ফোন কৰি খবৰ দিলি যে তহঁতৰ এটা পুত্ৰ সন্তান জন্ম হৈছে, আৰু নাতির খবৰ পাই নাতির মুখ চাবলৈ আহিছো আমি। তহঁতেও মানুহ মাৰিবি আৰু দেই, মই মাথো তহঁতক খবৰ দিছিলোঁ এইবোৰ কিবা চোৱা লাগে নে কি, যে কিবা যে সূচী কৰিব লাগে, সেইবোৰৰ বাবেহে তহঁত ইয়ালৈ আহিবলৈ নহয় নহয়, আৰু তহঁতেনো ইয়াত কি কৰিবিহি?
কিয় নাতিটো চোৱা চিতা ময়েতো কৰিব লাগিব আইতাকে অ বাবা এই চহৰীয়া আইতাকগৰাকীয়ে ইমানবোৰ নীতি নিয়ম নাজানিব নহয় সেইবাবে মাৰক লৈ আহিছোঁ মাৰে চোৱা চিতা কৰিব পাৰিব সকলো ধৰণৰ প্ৰতিপাল কৰিব পাৰিব কোনো প্ৰয়োজন নাই ইয়াত পইচা দিলে সৰু ল'ৰা ছোৱালী প্ৰতিপাল কৰিবলৈ মানুহ পোৱা যায় গাঁৱৰ দৰে নহয় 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 যাগৈ যা এনেই ঘৰখনত মানুহ এসোপা থাকিলে বীজাণুৰহে বেছি সৃষ্টি হ'ব আৰু তহঁতো গাঁৱৰ পৰা আহিছ লেতেৰা মাটি বালিত কাম কৰা মানুহ সেইদৰেই আহিছ আৰু ইয়াত ল'ৰাটোলৈ বীজাণুহে সোমাব তহঁত ঘৰৰ ভিতৰত নোসোমাবি যাগৈ যা হোটেলতে কিবা এটা খুৱাই ঘৰলৈ যাগৈ যা বাবা এনেকৈ কিয় কৈছ আমি নাতিৰ মুখখন চাই যাওঁ নালাগে বুলি কোৱা নাই জানো তাৰ ওচৰলৈ যোৱাটো বাদেই দে তহঁত ভিতৰতো সোমাব নোৱাৰ এনেই বীজাণুবোৰ আহিব হেৰা বাবাই ঠিকেই কৈছে ব'লা আমি যাওঁ কিন্তু নাতিটোৰ মুখ নোচোৱাকৈ বাদ দিয়া অ ব'লা হ'ব তেন্তে ব'ল অ ককাইদেউ কোনফালে গৈছিলে অ মই বজাৰত ফল মূল শাক পাচলি কেইটামান বিক্ৰী কৰি আহিলো অ এই বয়সত আপুনি খেতি কৰি শাক পাচলি বিক্ৰী কৰিছেগৈ কিয় আপোনাৰ ল'ৰাইচোন ডাঙৰ চাকৰি কৰে আকৌ আপুনি এনেকৈ সি ক'ত থাকে আজিকালি সি চহৰত থাকে চহৰত থাকিলেও আপোনালোকলৈ পইচা নপঠায় নেকি অ বাবা অ সকলো ল'ৰা তোৰ দৰে নহয় নহয় তোক মা দেউতাৰে যি কষ্ট কৰি পঢ়ুৱালে তাৰ বিনিময়ত তই তোৰ মা দেউতাৰক ভগৱান ৰখা দি ৰাখিলি মোক নালাগে সি ভগৱান ৰখা দি ৰাখিব মোৰ দায়িত্বও ল'ব নালাগে কিন্তু সি সেই মাকজনীক পাহৰিব নালাগিছিল যিজনী মাকে তাৰ বাবে ইমান কষ্ট কৰিলে নাখাই খুৱালে লোকৰ ঘৰত হাজিৰা কৰিলে কত কি যে কৰিলে আজি সেইজনী মাকক সি পাহৰি গ'ল সেইজনী মাকৰ প্ৰেচাৰৰ টেবলেট কেইটা আনিবলৈও পইচা এটা নপঠিওৱা হ'ল বাদে সেইবোৰ বাবা অ ভালে আছনে ককাইদেউ আপোনাৰ সন্তান এনেকুৱাহে হ'ল হ'বলা আপোনালোকটো সৎ ব্যক্তি আপোনালোকেতো তাক ভাল সংস্কাৰ দিছিল কিন্তু সি সি সংস্কাৰী নহ'লে সি আপোনালোকক নাপায় সেইদিন সি পস্তাব আপোনালোকে এতিয়া সন্তানৰ বাবে কান্দিছে সেইদিন সেইদিন সি তাৰ সন্তানৰ বাবে কান্দিব তেনেকৈ নকবি অ বাবা অ তেনেকৈ ক'লে অভিশাপ দিয়াৰ দৰে হয় অ আপোনালোক মাক দেউতাক যে সেইবাবে এই কথাষাৰ শুনিব পৰা নাই সহ্য কৰিব পৰা নাই কিন্তু সকলোৱে এইটোৱে ক'ব অ যাওক ককাইদেউ যাওক বাবা তই তই মোৰ গা বেয়াৰ খবৰটো পাইছিলি হেনে তই অফিচৰ কামত আহিব নোৱাৰিলি হেনে মই তোৰ দেউতাৰক কৈছো নহয় মই গা বেয়া হৈ এসপ্তাহত পৰি আছো খবৰটো সি পাইছে মইতো ফোন কৰিছিলো তালৈ সি অফিচৰ কামতহে আহিব নোৱাৰিলে সেয়া দেখিছেনে আজি মোৰ বাবাই মোৰ খবৰ ল'বলৈ আহিছে আ বাবা আ বহিয়া মই তোক আজি নিজৰ হাতেৰে বৰ ধুনীয়াকৈ ৰান্ধি খোৱাম মোৰ এটা ভাল হ'ল নহয় গা তোৰ গা বেয়া হৈছিল তই মোলৈ খবৰ দিছিলি অঁ মই ফোন কৰি বোৱাৰীক কৈছিলো নহয় তাই চাগে কামৰ ব্যস্ততাত মোক ক'বলৈ এতিয়া পাহৰিলে মা মই তোৰ গা বেয়াৰ খবৰ ল'বলৈ অহা নাই তোক মই মোৰ লগত চহৰলৈ নিবলৈ আহিছো কি হয় নেকি দেউতা আৰু মই যাব লাগে তোৰ লগত দেউতা নিবলৈ অহা নাই মই দেউতা নগ'লেও হ'ব কি কৈছ এইবোৰ বাবা তই তোৰ দেউতাৰক এৰি থৈ মই নাযাওঁ একো নহয় অ থাকিব পাৰিব দেউতা ঘৰত মাথো দুই তিনিদিনৰ কথা নাযাওঁ মই তোৰ দেউতাক এৰি ঐ কিয়নো জেদ ধৰিছ যা একো নহয় তোৰ ল'ৰাই তোক নিবলৈ আহিছে যা অ মই কৈছো নহয় মই আপোনাক এৰি নাযাওঁ ঠিক আছে তেন্তে দেউতাকো লগত লৈ ল কিনো আৰু তহঁতৰ নাটকবোৰ নালাগে ময়ো তোৰ লগত নাযাওঁ আৰু মই মোৰ পত্নীকো তোৰ লগত যাবলৈ নিদিওঁ তই তোৰ মাৰক বিচাৰি আহিছ নে মোৰ পত্নীক বিচাৰি আহিছ মোৰ জনা গ'ল যদি তই তোৰ মাৰ বুলি ভাবিলিহেঁতেন ইমান দিন বেমাৰত পৰি থাকোঁতে মাৰৰ খবৰ এটা ল'বলৈ আহিলিহেঁতেন তোৰ ঘৈণীয়েৰৰ ইমানেই ব্যস্ততা যে তোক মাৰৰ বেমাৰৰ খবৰটো দিবলৈও পাহৰিলে আৰে নাতিটোৰ এতিয়া বয়স হয়তো 5 ছবছৰ হ'ল সেই নাতিটোক এবাৰ আমাক দেখুৱাবলৈও তই নানিলি আমি বুঢ়া হৈছোঁ দুয়ো একেলগেই থাকিম একেলগেই মৰিম নালাগে দে নাযাওঁ তোৰ লগত আৰু মই মোৰ পত্নীকো যাবলৈ নিদিওঁ সেয়া কেৱল তোৰ মা নহয় মোৰ পত্নীও হয় আৰে তহঁত দুইটা বল মা দেউতা তহঁতে যিটো নাতিৰ মুখ চাব বিচাৰিছ সেই নাতিটোৰ বাবেই মই তহঁতক নিবলৈ আহিছোঁ মা তোৰ প্ৰয়োজন হৈছে অ তাকেইতো মই ঠিকেই বুজিছোঁ কিবা প্ৰয়োজনতহে মাৰক দৰকাৰ হ'ল মা
সৰুতে যে মোৰ বসন্ত ওলাইছিল, তই মাননি দি মোক ঠিক কৰিছিলি, তেনেকৈ তোৰ নাতিটোক ঠিক কৰগৈ বল। তোৰ নাতিটোক বহু চিকিৎসা কৰিছোঁ, ভাল হোৱা নাই। মোৰ তোলৈ মনত পৰিল মা, বলচোন তোৰ সেই মাননিতহে সি ঠিক হ'ব, বল মা। হেৰি, নাতিটোৰ কথা কৈছে, নাতিটোৰ বসন্ত ওলাইছে, নাতিটোৰ কাৰণে আমি যাবই লাগিব, আপুনি জেদ নধৰিবচোন। হেৰি, নাতিটোৰ এনেকৈ অসুস্থতাত আমি নগ'লে ভাল নহ'ব, শুনিছেনে আপুনি? বল, নাতিটোৰ বাবে আমি যাওঁ বল, কিন্তু আমি তাত বেছিদিন নাথাকোঁ, নাতিটোৰ সুস্থ হ'লে আমি গুচি আহিম। অঁ হ'ব। হেৰা, তুমি বাৰু কথা এটা লক্ষ্য কৰিছানে? তোমাৰ মা দেউতাই এই চহৰলৈ অহাৰ পৰা, আমাৰ লগত থকাৰ পৰা আমাৰ ল'ৰাটো বহুত এক্টিভ হৈছে। তুমি ঠিকেই কৈছা, চহৰৰ দামী দামী প্লে স্কুলত দিওঁ তাক আমি ইমান এক্টিভ কৰাব পৰা নাছিলোঁ, কিন্তু এতিয়াচোন মা দেউতা অহাৰ পৰা সি বহুত স্মাৰ্ট হৈ গৈছে। সেয়ে মই কথা এটা ভাবিছোঁ। কি কথা? আমি তোমাৰ মা দেউতাক আমাৰ লগতে ৰাখোঁ। কি? অঁ, সেই দিনা মনত আছেনে, তোমাৰ মোৰ সন্তান মৰিবলৈ ওলাইছিল, সি মানে তাৰ বসন্তৰ ঘাটি লাগি আমাক এৰি দিবলৈ ওলাইছিল, ডাক্তৰে কোনো আশা নাই বুলি কৈছিল। তেতিয়া আমাৰ কেনেকুৱা লাগিছিল, আমাৰ পৰা আমাৰ সন্তান গুচি যাব লওঁতে আমাৰ বুকুখন কেনেকৈ কঁপিছিল। তোমাৰ মায়েতো আজি ইমান বছৰে তোমাৰ অবিহনে কটাইছে, না তুমি এটা পইচা পঠিয়াইছা, না তুমি খবৰ ৰাখিছা, তোমাৰ মা দেউতাৰ অন্তৰখন সেইদৰেইতো পুৰিছিল। তোমাৰ এটা খবৰ পাবলৈ কিমান চাগে হাবিয়াস কৰি আছিল, আমি বহুত ডাঙৰ পাপ কৰিলোঁ জানানে, সেইদৰে যদি আমি পাপ কৰি থাকোঁ এদিন আমাৰ সন্তানো আমাৰ পৰা আঁতৰি গুচি যাব। চুপ থাকা, এনেকৈ নক'বা। হয়, সেই কথাটো ময়ো উপলব্ধি কৰিছোঁ, মই মোৰ মা দেউতাৰ লগত বহুত ডাঙৰ অন্যায় কৰিলোঁ, যি মা দেউতাই ইমান কষ্ট কৰি মোক পঢ়ুৱালে, ডাঙৰ কৰিলে, সেই মা দেউতাক মই চাকৰি পাই উলটিয়েই নাচালোঁ। কেতিয়াও সময় সাৰি যোৱা নাই, বলা আমি মা দেউতাক ক্ষমা খুজি আমাৰ লগত থাকিবলৈ অনুৰোধ কৰোঁগৈ। হয়, তুমি ঠিকেই কৈছা, দেউতাইতো ঘৰলৈ যাওঁ যাওঁৱেই কৰি আছে, বলা আমি ৰিকুৱেষ্ট কৰিলে নিশ্চয় থাকিব। হয় দেউতা, তহঁতৰ এই নাতিটোৰ মুখলৈ চাই ৰৈ দিব নোৱাৰোনে? হয়, আমাৰ ভুল হ'ল, আমি তহঁতৰ ওচৰত বাৰে বাৰে ক্ষমা খুজিছোঁ, সেই ভুলৰ আমাক ক্ষমা নিদিবিনে? দেউতা, পৰিয়াল কি সেই বিষয়ে ল'ৰাটোৱে জানিব, ঘৰখন ঘৰ হৈ থাকিব এতিয়াৰ পৰা, আপোনালোকে আমাৰ অনুৰোধ ৰক্ষা কৰি ৰৈ দিয়কচোন, আমাৰ ভুলৰ ক্ষমা নাই যদিও ক্ষমা কৰি দিয়কচোন, নিজৰ সন্তানক ক্ষমা কৰি দিব নোৱাৰিবনে? তোমালোক থাকাচোন, তুমিও থাকাচোন, তোমালোক থাকিলে মই বৰ ভাল পাওঁ, আমি একেলগে খেলি থাকিম, প্লিজ মোৰ বাবে থাকা। হেৰি, কি কৰে? তহঁতে ভুল কৰা নাই, তহঁতে নিজৰ পৰিয়ালৰ কথা চিন্তা কৰিছিলি, কিন্তু মাৰক পাহৰি যোৱাতহে মই অলপ দুখ পাইছিলোঁ। একো নাই দে, তহঁতে তহঁতৰ ভুলৰ অনুশোচনা কৰিলি নহয়, সেইটোৱে আৰু তহঁতক ক্ষমা কৰি দিলোঁ দে। তাৰমানে দেউতা আপোনালোক আমাৰ লগত থাকিবলৈ ৰাজি হ'ল? অঁ দেউতা, আমাৰ লগত থাকিবলৈ মান্তি হ'ল। অঁ, তহঁতৰ লগত আমি থাকিবলৈ মান্তি হ'লো। ককা আমাৰ লগত থাকিব, আইতা আমাৰ লগত থাকিব, এতিয়াৰ পৰা মই মোৰ ফ্ৰেণ্ডক ক'ম, মোৰো ককা আইতা আছে। হয় দেহাটো, বলা এতিয়া তোমাক লৈ আমি অকণমান খোজকাঢ়িবলৈ যাওঁ, যাওক মা, যাওক দেউতা, নাতিনীৰ লগত অলপ খেলকগৈ, মই আপোনালোকৰ বাবে চাহ জলপানৰ যোগাৰ কৰোঁ। ময়ো বজাৰৰ পৰা আজি মাছ মাংস অলপ লৈ আহোঁ। ঠিক আছে, আমি এতিয়া এখন ঘৰৰ দৰে থাকিম, আমাৰ এখন সপোনৰ ঘৰ হ'ল, মই যিখন সপোন দেখিছিলোঁ বৌ বোৱাৰী নাতিৰ লগত ঘৰ সজা, আজি সেই সপোন মোৰ পূৰ হ'ল। তুমি ঠিকেই কৈছা, এতিয়াহে আমাৰ সপোন পূৰ হৈছে। ককা আইতাৰ লগত থকাৰ। হয় দিয়া।